50 বছৰ ধৰি লাখ লাখ মাটিৰ চাকি নিৰ্মাণ কৰা শিৱসাগৰৰ কণমাই কলিতা বৰ্তমান কেনে আছে? দীপাৱলীলৈ মাজত মাথো কেইটামান দিন বাকী। সমগ্ৰ দেশতে বৰ্তমান উৎসৱমুখৰ পৰিৱেশ গঢ় লৈ উঠিছে। তাৰ মাজতে ব্যস্ততাৰ অন্ত নাইকিয়া হৈছে ৰাজ্যৰ মৃৎশিল্পীসকলৰ। এই মৃৎশিল্পীসকলৰ মাজতেই শিৱসাগৰৰ এগৰাকী আইতা উল্লেখযোগ্য হৈ পৰিছে, কিয়নো তেওঁ বিয়া হৈ স্বামী ঘৰলৈ অহাৰ পৰাই বৰ্তমান সময়লৈকে প্ৰায় 50 বছৰ ধৰি মাটিৰ চাকি নিৰ্মাণ কৰি আহিছে। লাখ লাখ মাটিৰ চাকি নিৰ্মাণ কৰা কণমাই কলিতাৰ ঘৰ হৈছে শিৱসাগৰ জিলাৰ ওপৰ নাজিৰা কুমাৰ গাঁও। স্বামী গৃহলৈ অহাৰ পৰাই মাটিৰ চাকি নিৰ্মাণ কৰি পৰিয়াল পোহপাল দি ল'ৰা ছোৱালী ডাঙৰ কৰিলে কণমাই কলিতাই। লাখ লাখ মাটিৰ চাকি নিৰ্মাণ কৰি অসুস্থ হৈ পৰা কণমাই কলিতা বৰ্তমান সময়ত সুস্থ হৈ উঠিছে যদিও পূৰ্বৰ দৰে মাটিৰ চাকি নিৰ্মাণ কৰিব নোৱাৰা হ'ল। পূৰ্বে দীপাৱলীৰ বাবে প্ৰায় 3 মাহ আগৰ পৰাই মাটিৰ চাকি নিৰ্মাণ কৰা কামত ব্যস্ত হৈ পৰিছিল কণমাই কলিতাৰ লগতে তেওঁৰ পৰিয়াল। মাটিৰ চাকি ব্যৱসায়ৰ ওপৰতে নিৰ্ভৰ কৰি তেওঁৰ পৰিয়াল বিগত 50 বছৰ ধৰি চলি আহিছে। মৃৎশিল্পী হিচাপে পৰিচিত কণমাই কলিতা বাস কৰা ওপৰনাজিৰা কুমাৰ গাঁওখনৰ সুকীয়া পৰিচয় আছে। এই গাঁৱত নিৰ্মাণ হোৱা মাটিৰ চাকিকে ধৰি টেকেলি, ধূপচাকি ইত্যাদি সকলোবোৰ মাটিৰ সামগ্ৰী অসমৰ ভিন্ন প্ৰান্তত বিক্ৰী হয়। 50 বছৰ ধৰি মৃৎশিল্পী হিচাপে কৰ্ম কৰি বহু প্ৰত্যাহ্বানৰ মাজেৰে জীৱনটো আগবঢ়াই লৈ যোৱা কণমাই কলিতাৰ মনত কিছুমান ক্ষোভ থকাও দেখিবলৈ পোৱা গ'ল। পূৰ্বৰ দৰে মাটিৰ চাকি বিক্ৰীৰ প্ৰসাৰতা কমি যোৱাটো বৰ্তমান সময়ত মৃৎশিল্পীসকলৰ বাবে চিন্তাৰ বিষয় হৈ পৰিছে। আমি 50 বছৰমান কৰিলোঁ আৰু। আমি বনাওঁ 20-25 লাখ। আমি 2-3 মাহ আগৰ পৰা কৰিয়ে থাকোঁ নহয়, মাটি চাকি ভাদ মাহৰ পৰা কৰিয়ে থাকোঁ আৰু। চাকি তাকি বনাই থাকে আৰু, পুৰি থাকে, বিকি থাকে আৰু। এতিয়া এখন গাঁওখনৰ নাম কি? ওপৰনাজিৰা কুমাৰ গাঁও। ওপৰনাজিৰা কুমাৰ গাঁও। আৰু ইয়াত আপোনাৰ এতিয়া কিমান বছৰ হৈছে? আপুনি বিয়া হোৱাৰ পৰা এই কামৰ লগতে জড়িত? এই কামৰ লগতে জড়িত, অন্য কাম নাই আৰু। এইভাগে পৰিয়াল পোহপাল, এতিয়া ল'ৰা আৰু ডেকা ডাঙৰ হ'ল আৰু। এতিয়া যেনে তেনে সিহঁতি সিহঁতৰো চাকৰি তাকৰি নাই, যেনে তেনে চলি কৰি খাই আছে আৰু। মোৰ আগত ভালে থাকোঁতে মই ঢেৰ কৰিলোঁ, এতিয়া নোৱাৰিছো আৰু, কি কৰিম আৰু, এৰি দিছো আৰু। আপোনাৰ নামটো কি? কণমাই কলিতা। কণমাই কলিতা। অঁ, আপুনি বিয়া হোৱাৰ পৰা আপোনাৰ এতিয়া পৰিয়ালো মুঠেইটো এই ব্যৱসায়ৰ ওপৰতে জড়িত নহয়? এই ব্যৱসায়ৰ ওপৰতে জড়িত, আমাৰ অন্য কাম নাই আৰু। এইভাগে কৰি চলি আছে? চলি আছো আৰু যেনে তেনে। তাকে ভাবো কেতিয়াবা চৰকাৰৰ পিনে বোলো কিবা এটা সাহাৰ্য পাম ক'ত আৰু। বোলো আজিও বোলো একো নাই, নাই যে নাই, মোৰ অৰুণোদয়টোও দিয়া নাই আজিও। এতিয়া 2-3 দিনমান নাম পঠিয়ালে কিছুমান সৰু সৰু কালি অনা বোৱাৰী ছোৱালীৰ পৰা আমাৰ নাম কাটি কাটি দিছে, আমি অৰুণোদয়টোও নাপাওঁ, পেঞ্চনো নাই পোৱা এতিয়ালৈকে। এইভাগে আৰু কৰি মেলি আৰু খাই আছো আৰু যেনে তেনে এসাঁজ। মাটি চাকি বনাই বনাই আপোনাৰ গা বেয়া হৈ গৈছিল? এই বেমাৰী হৈ গ'লো, ভৰি বিষ, উঠিব নোৱাৰো, বহিব নোৱাৰো। তাৰমানে ৰাতি দিন বহি থাকিলে কেনেকুৱা হয় আৰু মানুহৰ, আজি 50-60 বছৰে বহি লাষ্টত গৈ একেবাৰে অৱস হৈ গ'লো। ল'ৰাই বহুত টকা পইচা খৰচ কৰি বচাল আৰু, এতিয়া অকণমান ভালেই, এতিয়া বহুত ভাল। মাছখিনিতো মই একদম মৰা অৱস্থা।